আজি বনাম ডিম তৰকাৰী মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে ডিম তৰকাৰী বনাবৰ কাৰণে মই 5টা ডিম লৈছো ডিমগিটা বইল কৰি লৈছো 3টা মিডিয়াম সাইজৰ আলু লৈছো মই এইগিটা বইল কৰি লৈছো আৰু বইল কৰি এনেকে টুকুৰা টুকুৰ কৰি লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ লৈছো এনেকে কাটি লৈছো এটা সৰু সাই পিয়াজ ৰুকি লৈছো ইলাইচি 4টা লৈছো এটা শুকান জলকীয়া লৈছো তেজপাত এখিলা দুটা কেঁচা জলকীয়া মিঠাতেল লৈছো আৰু গুৰি মছলা লম হালধি ৰেড চিলি পাউডাৰ জিৰা পাউডাৰ ধনিয়া পাউডাৰ নিমখ আন্দাজ অনুসৰি বইল ডিমগিটা এতিয়া মই এনেকে চাকু দি কাটি লম এতিয়া মই ইয়াত নিমখ হালধি দি পেলাই সানি লম এতিয়া মই এখিনি ফ্ৰাই কৰি লম গেছটো জ্বলাই মই কেৰাহীখন উঠাই দিছো এতিয়া মই ইয়াত 4 চামুচ মিঠাতেল দি দিম তেল গৰম হৈ গৈছে এতিয়া মই ডিমগিটা ফ্ৰাই কৰি লম ডিম ফ্ৰাই হৈ গৈছে এতিয়া মই এটা উঠাই লম এতিয়া মই ইয়াতে আলুখিনি ফ্ৰাই কৰি লম অকমান নিমখ আৰু হালধি দি দিম এখিনি মই হাই ফ্লেমত ফ্ৰাই কৰিম কাৰণ মোৰ আগতে বইল কৰি থোৱা আছে আলুখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই এখিনি নমাই লম ইয়াতে মই আৰু 2 চামুচ তেল দি লম তেলখিনি গৰম হৈ গৈছে এতিয়া মই ইলাচি 4টা এনেকে অকমান
ফালি ফালি দিম। ইয়াত মই শুকান জলকীয়া দি দিম আৰু তেজপাত খিলাও দি দিম। এতিয়া মই কেঁচা জলকীয়া দুটা এনেকৈ ভাঙি দিম। এটা মই পিঁয়াজখিনি দি দিম, যিখিনি কাটি লৈছিলোঁ প্ৰথমে সেইখিনি দিম। এইখিনি অকণমান ৰঙা হোৱালৈকে ভাজিম। পিঁয়াজখিনি ৰঙা হৈ গৈছে। এতিয়া মই বাকী পিচি থোৱা পিঁয়াজখিনি দি দিম। এতিয়া মই ইয়াত গুড়ি মছলাখিনি দিম। 1 টেবুলস্পুন জিৰা, 1 টেবুলস্পুন ধনিয়া দিছোঁ, 1 টেবুলস্পুন কাশ্মীৰী লাল মিৰ্চ দিছোঁ, হালধি 1 টেবুলস্পুন আৰু নিমখ মই আন্দাজ অনুসৰি লৈছোঁ। এতিয়া মই এইখিনি মিক্স কৰি ল'ম। ইয়াতে মই অকণমান পানী দি দিম, যাতে মছলাখিনি ভালকৈ মিক্স হৈ যায় আৰু মছলাখিনি ফ্ৰাইও হয় লগতে। মছলাৰ পৰা তেলখিনি ওলাবলৈ ষ্টাৰ্ট হৈ গৈছে, তাৰমানে আমাৰ মছলাখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াত ডিম আৰু আলুখিনি দি দিম। এইখিনি ভালকৈ মিক্স কৰি ল'ম হাই ফ্লেমত। এতিয়া ইয়াত মই পানী দি দিম। এইখিনি উতলাই আহিবলৈ দিম আৰু পানীটো কমি যোৱালৈকে মই হাই ফ্লেমত দি থ'ম। আমাৰ ডিম তৰকাৰী হৈ গৈছে। মই এতিয়া গেছটো অফ কৰি দিম। মই জোল কৰিছোঁ অলপ। আপোনালোকৰ যদি শুকান কৰিব মন আছে তেতিয়াহ'লে আৰু অলপ পানীটো শুকোৱালৈকে ৰখিব লাগিব। আমাৰ ডিম তৰকাৰী ৰেডি। এতিয়া মই এইখিনি ভাতৰ লগত চাৰ্ভ কৰিম। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।